নমস্কাৰ বন্ধুসকল, মোৰ নাম দেৱজিত লিগৰ, আপোনালোকে চাই আছে দেৱজিত ব্লগ। ইয়াৰ আগৰ ইউটিউব চেনেল যিটো মোৰ আছিলে গ'ল আছাম ড্ৰিম গ্ৰুপ, তাত মই খেতি বাৰীৰ পৰা ধৰি ধৰি লওক নলেজ বুলি যিবিলাক বিজনেছৰ ওপৰত তেনেকুৱা খেতি বাতিৰ ওপৰত মই তেনেকুৱা ভিডিঅ' দিছিলোঁ। এইটো এতিয়া মই নতুনকৈ ব্লগ ষ্টাৰ্ট কৰিছোঁ, এইটোৰ নাম হৈছে দেৱজিত ব্লগ। যদি আপোনালোকে চেনেলটো কৰা নাই একবাৰ কৰি ল'ব। আৰু ইয়াত মই এই ব্লগটো দ্বাৰা মানে মই আপোনালোকক দেখুৱাম যে মই এতিয়া শ্ৰীনগৰত আছোঁ, শ্ৰীনগৰ জেগাবিলাক কেনেকুৱা কি হয়, আৰু তাৰ উপৰিও মই দিনটোত কি কৰোঁ কি নকৰোঁ তাৰ ওপৰত মই ভিডিঅ' বনাই আপোনালোকক দেখুৱাম। গতিকে যদি আপোনালোকে চেনেলটো চাই ভাল পায় একবাৰ কৰি দিব আৰু কি কৰিব লাগে, আপোনালোকে নতুন নতুন ভিডিঅ' পায়ে থাকিব। আৰু আপোনালোকে যদি মোৰ আগৰ যিটো পুৰণা ইউটিউব চেনেল আছে গ'ল আছাম ড্ৰিম গ্ৰুপ, যদি সেইটো কৰা নাই একবাৰ কৰি দিব আৰু মোৰ এইটোতো কৰি দিব। আপোনালোকক শ্ৰীনগৰৰ বিষয়ে মই সবিশেষ কিছুমান ভিডিঅ' দেখুৱাই থাকিম, কাৰণ আমাৰ অসমৰ পৰা আহি শ্ৰীনগৰত ঘূৰা পকা ধৰি লওক সকলো জেগা দেখাটো ইমান সম্ভৱ নহয়, কাৰণ আপোনালোকে শ্ৰীনগৰখনৰ বিষয়ে ভালকেই গম পায়, কাৰণ ইয়াত আতংকীয় বহুত প্ৰকোপটো বেছি হয়। গতিকে আপোনালোকে যদি আহিম বুলি ভাবিছে আহিব পাৰিব, যিবিলাক ট্ৰেভেলিং জেগা আছে সেইবিলাক চাব পাৰিব, তাৰ বাদেতো বেলেগ চাব আপোনালোকে নোৱাৰিব, চাই ঘৰ দুৱাৰ পৰা ধৰি সকলোবিলাক গলি আপোনালোকে ঘূৰিব নোৱাৰিব। গতিকে এই ব্লগটোতে মই আপোনালোকক দেখুৱাই যাম যে শ্ৰীনগৰ জেগাখন কেনেকুৱা হয়। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে বন্ধুসকল, এতিয়া আমি শ্ৰীনগৰ SMHS হস্পিটেলত আছোঁ আৰু ইয়াত ধৰি লওক ভিডিঅ' বনাবলৈ অলপ বহুত কষ্ট হয়। ধৰি লওক যদি মই যদি আপোনালোকক ভিডিঅ' বনাই আপোনালোকৰ বাহিৰত যদি এনেকৈ উঠি পিনি বকি থাকোঁ ন, ভাইটি ভাবিব যদি কি ভাবিছে, ইয়াত ইউটিউবাৰৰ সংখ্যাটো বহুত কম। শ্ৰীনগৰত মই আপোনালোকক আমাৰ অসমত যেনেকৈ ধৰি লওক বেলেগ ষ্টেটত যিমান ইউটিউবাৰ আছে না, শ্ৰীনগৰত তেনেকৈ ইউটিউবাৰ পাবলৈতো বহুত কম। আপোনালোকে SMHS হস্পিটেলখন অলপমান বেক কেমেৰাখন মই পিছত দেখুৱাইছোঁ, ইয়াত আপোনালোকে দেখিবলৈ পাইছে এইটো পিছফালে হৈছে JNK বেংক। আপোনালোকে JNK বেংক চাই দেখা নাই আমাৰ যিসকল অসমৰ ফ্ৰেণ্ড আছে, আৰু যদি আজি বেংকটো বন্ধ আছে, যদি বেংকটো খোলা হয় মই আপোনালোকৰ ভিতৰত কেনেকুৱা কি হয় মানে কেনেকৈ কিদৰে ইয়াত থাকে কি কৰে সেইবিলাক চব দেখুৱাই দিলোঁহেঁতেন। এতিয়া মই আপোনালোকক বেক কেমেৰা ইউজ কৰি মই আপোনালোকক মানে মনে মনে অলপ ভিডিঅ' বনাই দিম, কাৰণ যদি ইয়াত কেমেৰা অলপ ঘূৰি থকা হয় ন, মানুহলৈকে বৰ বেয়া ধৰণে চায়। গতিকে বলক এতিয়া যে আপোনালোকে গাড়ীবিলাক দেখা পালে, এতিয়া আমি শ্ৰীনগৰ লালচকত আছোঁ। ইয়াত ধৰি লওক আমাৰ অসমৰ দৰে য'তে ত'তে ধৰি লওক য'তে ত'তে গাড়ী খাৰা কৰি দিলে ৰাস্তা কাষে পথে, তেনেকৈ ঠিক ইয়াত তেনেদৰে নোৱাৰে। আপুনি যদি শ্ৰীনগৰ চিটিৰ ভিতৰত আহে, আপোনালোকে ইয়াত প্ৰপাৰলি ষ্টেণ্ডত গাড়ী খাৰা কৰিব লাগিব। যদি আপোনালোকে ষ্টেণ্ডত গাড়ী খাৰা নকৰে, আপোনাৰ গাড়ী ট্ৰেফিক পুলিচে লৈ গুচি যাব, আৰু আপোনাৰ কিমান টকা কি চালান কাটে আমি তাৰ বিষয়ে নাজানো। ইয়াতে আমি পুলিচেও আমাৰো কেতিয়াবা গাড়ী লৈ গুচি যায়। গতিকে যদি আপোনালোকে নিজৰ গাড়ীটো আমাৰ ফ্ৰেণ্ডসকলেতো লৈ নাহে, ধৰি লওক যদি আপোনালোকে তেনেকৈ কেতিয়াবা ইয়াত যদি নিজৰ গাড়ীও লৈ আহিম বুলি ভাবিছে, গতিকে অলপ চাই চিতি গাড়ীবিলাক খাৰা কৰিব। গতিকে এতিয়া বলক